ট্ৰেড লাইচেন্স কি আৰু ট্ৰেড লাইচেন্স কিয় লাগে আৰু ক'ত বনাব পাৰি, ট্ৰেড লাইচেন্স বনাবলৈ কি ডকুমেণ্টছৰ প্ৰয়োজন হয়, এই লাইচেন্সখন থাকিলে কি লাভ হয়, ট্ৰেড লাইচেন্স কেই ধৰণৰ থাকে, এই সকলোসমূহ এই ভিডিঅ'টিৰ জৰিয়তে আলোচনা কৰিম। নমস্কাৰ বন্ধুসকল, অন্য এটি ভিডিঅ'লৈ আপোনালোক স্বাগতম জনাইছোঁ। এনেকুৱা ধৰণৰ বহুতো প্ৰশ্নৰ উত্তৰ আজি এই ভিডিঅ'টিৰ জৰিয়তে আলোচনা কৰিম। আৰু যদি আপুনি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে, আপোনালোকৰ মাজলৈ আগবঢ়াই লৈ অহা নতুন ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈ চাই যাওক। এতিয়া ভিডিঅ'টিৰ পিনে আগবাঢ়িছোঁ। আহক পোনপ্ৰথমে জানো যে ট্ৰেড লাইচেন্সনো কি। ট্ৰেড লাইচেন্স অৰ্থাৎ ব্যৱসায়িক অনুজ্ঞাপত্ৰ, চৰকাৰী সংস্থাসমূহে প্ৰদান কৰা অনুমতি যিয়ে চৰকাৰৰ ভৌগোলিক অধিকাৰ ক্ষেত্ৰৰ ভিতৰত ব্যক্তি এজনক বা কোম্পানী এটাক ব্যৱসায় চলিবলৈ বা চলাবলৈ অনুমতি দিয়ে। এই লাইচেন্সখনক কেৱল ৰাজ্য চৰকাৰেহে স্থানীয় চৰকাৰেহে অনুমোদন দিয়ে। এতিয়া জানো আহক ট্ৰেড লাইচেন্স কেই ধৰণৰ থাকে। এতিয়ালৈকে ভাৰতত 3 ধৰণৰ ট্ৰেড লাইচেন্স বনোৱা হয়। 1 নম্বৰ ইণ্ডাষ্ট্ৰিজ লাইচেন্স, 2 নম্বৰ শ্বপ লাইচেন্স, 3 নম্বৰ হৈছে ফুড এষ্টাব্লিছমেণ্ট লাইচেন্স। আপুনি ট্ৰেড লাইচেন্সত এপ্লাই কৰাৰ আগতে কেইটামান গুৰুত্বপূৰ্ণ কথা জানি লোৱাটো উচিত। তাৰ কাৰণে আবেদনকাৰীৰ বয়স 18 বছৰ হ'ব লাগিব আৰু আবেদনকাৰীৰ কোনো অপৰাধজনিত অভিলেখ থাকিব নালাগিব। তাৰপিছত ব্যৱসায়টো আইনগতভাৱে গ্ৰহণযোগ্য হ'ব লাগিব। এতিয়া জানিম যে ট্ৰেড লাইচেন্স ক'ত বনাব পাৰি। আপুনি যদি পৌৰ নিগমৰ অন্তৰ্গত তেতিয়াহ'লে আপুনি পৌৰ নিগমত ট্ৰেড লাইচেন্স বনাব লাগিব, আৰু যদিহে আপুনি পঞ্চায়তৰ অন্তৰ্গত হয় তেতিয়াহ'লে পঞ্চায়তত ট্ৰেড লাইচেন্স বনাব পাৰিব। আৰু অনলাইনতো আপুনি ট্ৰেড লাইচেন্সৰ বাবে এপ্লাই কৰিব পাৰিব। কেনেকৈ অনলাইন এপ্লাই কৰিব এই বিষয়ত যদি জানিব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আপোনালোকৰ মাজলৈ এই বিষয়ৰ এটা ভিডিঅ' লৈ আহিম। এতিয়া জানিম ট্ৰেড লাইচেন্সত এপ্লাই কৰিবলৈ আপোনাক কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। 1 নম্বৰতে আবেদনকাৰীৰ ID প্ৰুফ। তাৰ কাৰণে পেন কাৰ্ড নতুবা ড্ৰাইভিং লাইচেন্স নতুবা পাছপৰ্ট নহ'লে বেংকৰ পাছবুক হ'লেও হৈ যাব। 2 নম্বৰতে হৈছে আবেদনকাৰীৰ এড্ৰেছ প্ৰুফ। 3 নম্বৰতে হৈছে আপুনি যাৰ নামত ট্ৰেড লাইচেন্সখন ওলাব তাৰ একপি পাছপৰ্ট ফটোগ্ৰাফ হ'লে হৈ যাব। 4 নম্বৰতে হৈছে কোম্পানী ফাৰ্ম ছ'চাইটিৰ বাবে ইয়াতে পঞ্জীয়ন পত্ৰৰ প্ৰয়োজন হ'ব। 5 নম্বৰতে হৈছে সম্পত্তিৰ কৰ আপডেটেড ৰচিদ লাগিব। 6 নম্বৰতে হৈছে আপুনি যিটো স্থানৰ কাৰণে ট্ৰেড লাইচেন্স ল'ব বিচাৰে সেই ঠাইডোখৰ বিজনেছৰ কাৰণে NOC ন' অবজেকশ্যন চাৰ্টিফিকেট লোৱাটো অতি গুৰুত্বপূৰ্ণ। এতিয়া জানিম ট্ৰেড লাইচেন্স বনালে আপোনাৰ কি লাভ হয়। ট্ৰেড লাইচেন্স যদি আপোনাৰ থাকে তেতিয়াহ'লে আপোনাৰ বিজনেছত কোনো ধৰণৰ বাধাৰ সন্মুখীন হ'ব নালাগে। লগতে আপোনাক কোনো চৰকাৰী কৰ্মচাৰীয়েও বাধাৰ সন্মুখীন কৰিব নোৱাৰে। আপুনি নিশ্চিন্ত মনে বিজনেছ কৰি যাব পাৰিব। এতিয়া শেষৰ পিনে জানিম অসমত ট্ৰেড লাইচেন্স ব্যৱসায়িক অনুজ্ঞাপত্ৰখন কিমান দিনৰ বাবে অৰ্থাৎ ইয়াৰ বৈধতা ভেলিডিটি কিমান দিন থাকিব। এই ট্ৰেড লাইচেন্সখন 1 বছৰৰ বাবে এটা বিত্তীয় বৰ্ষৰ বাবে দিয়া হয়। বছৰৰ 1 এপ্ৰিলৰ পৰা নেক্সট বছৰৰ 31 এপ্ৰিললৈ এই ট্ৰেড লাইচেন্সখন দিয়া হয়। আপুনি যদি ট্ৰেড লাইচেন্সৰ কাৰণে অনলাইন এপ্লাই কৰিব বিচাৰে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব। কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰি এই বিষয়ত এটা নেক্সট ভিডিঅ' বনাই আপোনালোকক দেখাম। এতিয়া ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে ধন্যবাদ থাকিল।